নমস্কাৰ বন্ধুসকল, মোৰ বিস্ময় চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান শুই উঠিছোঁ। চৰি লাগিছে। মই আপোনালোকক মৰ্ণিং নাজাৰাটো দেখাই আছোঁ। কেনেকুৱা ধৰণৰ হয় নদীৰ পাৰৰ পৰিৱেশ। বৰ্তমান 6টা হৈছে বাৰু, তো আপোনালোকক দেখাই আছোঁ। ৰাতিপুৱা অলপ খালী ভৰিৰে খোজকাঢ়িবলৈ মন গৈছে। তাৰপিছত আমাৰ এইজনে লৈছে সি গৰম পানী খাবলৈ। মানে একদম ধুনীয়া পৰিৱেশ, সেইটো চাওক। ইমান বেছি ঠাণ্ডা নাই ন? মাছ মাৰিছে নেকি এনেই নাজানো আৰু। কি সেয়া নাৱৰীয়া নাও লৈ ঘূৰি আছে। কালি আমি তাত গৈছিলোঁ ন? আমি সেইফালে গৈছিলোঁ, সেইফালে সেইকণত। ইয়াৰ পৰা তাতে গ'ল নেকি তাৰমানে? সেইখনতেতো গৈছিলোঁ। এইকণ নহয়, সেইকণ আছিলে। সেইটোত গৈছিলোঁ আমি কালি। তো এয়া হৈছে নদীৰ পাৰৰ 6টা বজাৰ পৰিৱেশ। আৰু সেই ইমান ধুনীয়া লাগিছে। এইবোৰ বগলীবোৰ ধুনীয়াকৈ উৰি গৈ আছে। ৰাতিৰ জোন এতিয়ালৈকে মাৰ যোৱাই নাই। সেইটো চাওক। এইবোৰ হৈছে টেণ্ট। মানুহবোৰ শুই আছে, পূৰা নাকৰ আৱাজ ওলাই আছে। তো এইটো হৈছে ৰাতিপুৱা 6টাৰ পৰিৱেশ। ওপৰত উঠি ভাল লাগিছে ন? ধুনীয়া ঠাণ্ডা, এতিয়াহে ঠাণ্ডা অনুভৱ হৈছে। এইবোৰ গোটেই কুঁৱলী পৰি আছে, বহিব নোৱাৰি। আৰু গৰম পানী ঠাণ্ডা পানী মিক্স কৰিছে, দিয়া খাই লওঁ অলপ। ইয়াতে টেণ্টত পুৰা নাকৰ আৱাজ চলি আছে। থেংক ইউ দেহাজান। মানে কেনেকুৱা ধুনীয়া লাগিছে হেৰি নদীৰ পাৰত পানী চাই গৰম পানী খাওঁ। আজি অম্বতৰ ছেকেণ্ড দিনাখন, মানে অম্বতৰ আজি যোৱাকালি ৰাতিটো কটালোঁ। আজি হৈছে পিছদিনাখনৰ ৰাতিপুৱা এয়া। তো আজি লৈ যাব অলপ পিছত ফেৰীত। ডলফিন পইণ্ট আছে, ডলফিন দেখাবলৈ। নাজানো দেখা পাওঁ নে নাপাওঁ। তো তাৰ ভিউ আপোনালোকক দেখাম। गुड मॉर्निंग मैडम। ऐसे कौन मैडम मॉर्निंग करता है रे भाई? गुड मॉर्निंग। বহুত গৰম পানী খালোঁ বাৰু ইয়াতে। ভাল লাগিছে কাৰণে এইকণৰ পৰা নামি যাবলৈ মন নাই। কিন্তু এতিয়া মানে দুয়োগৰাকীয়ে ফ্ৰেছ হ'বলৈ যাওঁ। আৰু এটা ডাঙৰ কথা কি জানা, যে চব অম্বুবাচীৰ পাইলট চব শুই আছে। এতিয়া মই হাউ টু ড্ৰাইভ অম্বুত চাব লাগিব ইউটিউবত। এতিয়া মই চলাব লাগিব লাগিছে। তুমি চলালে চেছ আৰু যাবলৈ নাপাওঁ আৰু ক'ত লটকি থাকিমগৈ ঠিক নাই। তো এতিয়া আমি ফ্ৰেছ হৈ পেলাই দেখাই আছোঁ বাৰু পিছত। এইটো হৈছে মৰ্ণিং নাজাৰা। আৰু তো ইয়াত আছিলে দাদাহঁত টেণ্টত। কিমানজন আছে আপোনালোক? 7জন আছে। কেনেকুৱা লাগিলে নাইটত টেণ্ট কৰি? ভাল লাগিলে। এতিয়া গৈ আছোঁ আৰু মই একটা ড্ৰেছে পিন্ধি আছোঁ। মই বেছি ড্ৰেছ নাই অনা কৰি পেলাই, মানে এৰাতিৰ কাৰণে আৰু কিমান ড্ৰেছ আনিম। তো সেইকাৰণে যিটো ড্ৰেছ পিন্ধি পেলাই আহিছিলোঁ ৰাতিপুৱা আৰু ৰুমৰ পৰা, তো সেই ড্ৰেছতে আহিছোঁ। খালি মোৰ এইজনাই ড্ৰেছটো চেঞ্জ কৰিছে, সি টি চাৰ্ট লৈ আহিছে। মোৰ সেই একেটা ড্ৰেছে। আমি এটা মানে ফ্ৰেছ হ'ব পাৰি আৰু ধুনীয়া পানী একদম। এই হ'ব ফ্ৰেছ হৈছোঁ ধুনীয়াকৈ। হেৰি ফেৰীত আছোঁ বুলি পেলাই যে ইয়াত নৈৰ পানী দিব গা ধুবলৈ, সেইটো নহয় আৰু। ধুনীয়া ওপৰত চিন্টেক্স আছে, চাফা পানী আৰু। তো সেয়া পেলাই এখন ফেৰীলৈ গৈ আছোঁ আমি। এয়া ডলফিন দেখাব এতিয়া। তো গৈ আছোঁ আৰু দেখা পাওঁ নে নাপাওঁ। মা, এখন দেখোন লোহাৰ চিৰি সিপাৰ দেখি। দাদা মৰ্ণিং। এয়া ধুনীয়াকৈ আকৌ সদায় থৈ দিছে। আমি কালি একদম নাচি উল্টা পুল্টা কৰি পেলাইছিলোঁ। দাদাহঁতে আকৌ এয়া চিডিল কৰি থৈ দিছে পুৰা। আকৌ এয়া বহি লৈছোঁ আৰামছে। তাৰপিছত আপোনালোকক ৰাইডটো দেখাম। একদম ধুনীয়াকৈ সূৰ্যটো ওলাইছে ৰাতিপুৱাৰ। তো আমিও ডলফিন চাবলৈ যাত্ৰা আৰম্ভ কৰোঁ আৰু। অৰিজিনেলটো ডলফিন নহয়, শিহু আৰু হয় নাই? শিহু।
আৰু সেইবোৰ হৈছে বনৰীয়া হাঁহ একদম ধুনীয়াকৈ পাৰে পাৰে পানীত সাঁতুৰি আছে আৰু ঢেৰ সোপা আছে মোৰ দেখি ইমান ভাল লাগিলে তো সেইকাৰণে সিহঁতকো ভিডিঅ'ত উঠাই ল'লোঁ আৰু ডলফিন আমি নেদেখিছোৱেই আৰু সেইকাৰণে বহি পেলাই কেমেৰাত মৰা ফটোবোৰকে চাই আছোঁ আৰু গৰম গৰম দেই ডলফিন চাবলৈ আহি আহিছোঁ কিন্তু একো ডলফিন নাই দেখা এইবোৰ চব খালী খালী হয় নাই ডলফিন নাই এইগৰাকী ডলফিন ডলফিন বুলি চিঞৰি চিঞৰি মাতি আছে তো সেয়া নাই দেখা তো সকলোৱে মানে বিহুকে মাৰি আছে আৰু হ'ল প্ৰায় এঘণ্টা হোৱা নাই ন আহি থকা হৈছে আৰু এঘণ্টা 1.5 ঘণ্টামান ঘূৰাম বুলি কৈছে তো এতিয়ালৈ নাই দেখা বাৰু চাগে আমাৰ ভাগ্যত নাই বাগদান এৰেট আছে ন এতিয়া বাগদান এৰেট আছে আমাৰ ভাগ্য নাই চাগে এতিয়ালৈ নাই দেখা এইফালে অইলৰ ৰিক আছে বাৰু দেখা নাপায় ইয়াৰ পৰা আমি ডলফিন চাবলৈ আহিছিলোঁ দাদাজনে কোৱা মতে আৰু ইয়াতে 30টা ডলফিন আছে বুলি কৈছে 2 বছৰৰ আগত মানে ৰিচাৰ্চ কৰিছিলে আৰু কিন্তু এতিয়া আমি কিমানটা দেখা পাওঁ নাজানো আৰু এইকণ আছিলে দেখিছোঁ এই ৰমৰীয়াৰ পৰা ৰিচাৰ্চ কৰিছিল सबसे बेसी আছে কলই ইয়াৰ তো ওচৰত থাকিছে এইফালে পানী দেখিছো সিফালে গ'লে ইফালে আহে ইফালে গ'লে ইফালে আহে এতিয়া আৰু ফেৰীখন ঘূৰাইছে আৰু তালে হাউচ বটলে তো যি কি নহওক আৰু ডলফিন দেখিলোঁ মানে কি আৰু 6টা বজাতে উঠি ফ্ৰেছ হৈ 7টা বজালে তো ভাল লাগিলে আৰু যি কি নহওক দেখিলোঁ হয় নাই মানে কি অহাটো আমাৰ সাৰ্থক হ'ল আৰু জল্দি উঠাটো আমাৰ সাৰ্থক হ'ল তো এইকণত অকণমান টাইম ৰখাইছে দাদাই দাদা কি বুলি কয় এইকণ জেগা ৰাইডাং তো ৰাইডাং গোটেই পালিয়ে আৰু ন তো এইকণ জেগাত অলপ টাইম ৰখাব কিমান টাইম ৰখাব 10 মিনিট এনে আৰু ফটোশ্বুটৰ কাৰণে ৰখাইছে এনে নামিছোঁ আৰু অলপ বালিখিনিকে চাবলৈ সেইটো পাৰে ডিব্ৰু চৈখোৱা ৰিজাৰ্ভ যিখন আছে তাতে মানে হোৱাইট হৰ্চ দেখা পায় আৰু জুন জুলাই মাহত দাদাজনে ক'লে আৰু হয় নাই কিন্তু আমাৰ মানে এতিয়া অহা ছিজনটো বেলেগ হৈছে কাৰণতো তাত নাই দেখা আৰু আমি কিন্তু হোৱাইট হৰ্চ আজিলৈকে দেখাও নাই বাৰু জুন জুলাই মাহত আহিব লাগিব দেখা পাম তেতিয়া এতিয়া আমি আকৌ উঠিলোঁ ফেৰীত তো সেইফালে চবে কথা পাতি আছে এইফালে কথা পাতি আছে লাহেকৈ এৰিছে আৰু তো যাওঁ আৰু বোটখনলৈ আহি পালোঁ আৰু ৰখাব আৰু লাহেকৈ সকলোৰে ভোক লাগিছে আপোনালোকৰ ভোক লাগিছে হয়নে আমাৰো বহুত ভোক লাগিছে ৰাতিপুৱাৰ পৰা খালী পেটে আছোঁ আৰু তো এতিয়া ওম হাউচ বটলে যাওঁ আৰু ব্ৰেকফাষ্ট কৰোঁ এইখন হৈছে আমি থকা ওম হাউচ বোটখন আৰু যিকেইটা টেণ্ট আছে ওপৰত সেইকেইটা টেণ্টত দাদাহঁতে আছিলে তো আমি আছিলোঁ সেই তলত ৰুমকেইটা থকাত আহি পালোঁ আমি দাদাহঁতে লগাই দিলে ফেৰীখন ছাইডত তো আমি এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ যাওঁ দাদা আপোনালোকে ব্ৰেকফাষ্ট নকৰে কৰিব আহক আমি কৰি লওঁ সেয়া আৰু ভাল লাগিলে বাৰু ডলফিন দেখা পালোঁ ধুনীয়াকৈ এতিয়া আৰু খাওঁগৈ আৰু কিবা অকণমান পেট পূৰা খালী হৈছে মই মানে চাহ তাহ নাখাওঁ কাৰণে চাহ তাহ নাই খোৱা আৰু মোৰ মানে বাহিৰৰ বেছি খাদ্য খালে মোৰ পেট বেয়া হয় ইমান মানে মোৰ পেটটো সহ্য নকৰে তো সেইকাৰণে দাদাহঁতক যোৱাকালিয়ে কৈছোঁ যে আলু পিটিকা ভাত বনাবলৈ তো সেয়াই খাম আৰু যাৰ যি ইচ্ছা সেইটোৱে খাব আৰু কাৰণ ছোৱালী ভাতৰে আছে তো আহা আহা দাদা বলক पहले खाएंगे फिर रूम में जाएंगे रूम थोड़ा सा सफाई करके जाएंगे क्योंकि बालू बालू हो गया रूम में इमाने नासिलो आमार जूताबोरत हेरी 1 किलो बालू बोले 1 किलो बाली हुमाई থাকিলে गई जुकारिছো रूमत पूरा बाली
তো এই আৰু ডাইনিং হল পাৰিলে ইফালেও আছে ডাইনিং হল ইয়াতো খাব পাৰি কালি ইয়াতে খাইছিলোঁ পাহৰি গৈছিলোঁ তো লৈ লওঁ আৰু লাহেকৈ নিমখ হা খানা লওঁ আন্দা খাएंगे ज़्यादा है तो दो दे दो দুটা খাব পাৰিম নে কণী পাৰি বোলে কেলা हम नहीं खाएंगे তো ৰোড সাইডত আহি গৈছো আৰু অলপ ৰোডৰ ফালে বহু এয়া হৈছে আমাৰ ব্ৰেকফাষ্ট কণী দাইল আলু পিটিকা লগত কল আনিছে আমি সকলোৱে খাবলৈ ওলাইছো আৰু ইফালে জুমনি বহিছে ইফালে দাদাও আমি মানে ভাত খোৱা আৰু আমি মানে হেৰি কি কয় ভাতৰ গ্ৰাহক আৰু তো সেইফালে চব বহিছো ভাত লাগিবই য'তে যাওঁ মুঠতে আমাক ভাত লাগিবই প্ৰথমে আৰু তাৰপিছত যি টি চলি যায় আৰু ঠিকে লাগিছে মানে খাই ভাল লাগিছে চিম্পল আৰু দাদা ভাল বস্তু আনিছে নেমু লাগে দিয়ক এয়া আকৌ আমি ৰুমলৈ যাওঁ এতিয়া খোলা আমাৰ বেগ চেগ লৈ ৰেডি ঘৰলৈ ৰাওনা হওঁ আৰু আপুনি বহুত হেল্প কৰিলে বাৰু বাই বাই তো এয়া আমি ওলালোঁ গৈ আছোঁ আৰু গাড়ীৰ ওচৰলৈ মইতো সেই একেটা ড্ৰেছে আৰু উপায় নাই বেলেগ ড্ৰেছ নাই অনা আৰু বেয়া লাগিছে বাৰু এতিয়া যাবলৈ পাম আৰু এখন আৰু আমি নামা ব'টখন তো এতিয়া এখনত পূৰা মানুহ গৈ আছে এতিয়া গৈ আকৌ ফুৰাবগৈ বোলে ফুৰাই একদম ঘূৰি আহে বোলে 4টা বজাত যোৱাকালি যে আমি উঠিছিলোঁ আৰু সেইটো টাইমত আহে আৰু উভতি ব'লা মানে ওচৰত আছে নাই তো তাই খাবলৈ ভয় খাইছে অলপ দূৰত গৈ দিওঁ তেতিয়া খাব তাই এয়া খাইছে চব উঠিলোঁ গাড়ী তো এতিয়া গৈ আছে এয়া হৈছে জগন্নাথ মন্দিৰ ৰাস্তাত গৈ থাকোঁতে পাই যায় আৰু সোমাবলৈ মন কৰিছিলোঁ কিন্তু মানে আমি ইমান ঘূৰি ফুৰিছোঁ তো ভাল নালাগে তেনেকৈ সোমাবলৈ তো এদিন ভালে থাকিলে নিশ্চয় আহিম ইয়ালৈ এয়া কমলা চমলা ল'লোঁ কিন্তু খাবলৈ এতিয়া একো নাই নিমখ জলকীয়া একো নাই লগত যা সুধা খাম আৰু দাদা নিমখ জলকীয়া আছে নেকি বাৰু নাই চবে কমলা খাবলৈ আৰম্ভ ঘূৰি ঘূৰি কিবা যেন লাগি গৈছে কমলা খাই ভাল লাগি গৈছে ফ্ৰেছ লাগি গৈছে আৰু মিঠাও আছে বাৰু তো মানে নামিছোঁ আৰু কিবা খাবলৈ কিবা মানে কি ভাত খাবলৈ আৰু মানে আমাৰ ফ্ৰেণ্ড দুজন মানে ভাত খাই অহা নাই তাতে তো সিহঁতে ভাত খাব আমি ভাত খাই আহিছোঁ সেইকাৰণে নাখাওঁ তুমিও নোখোৱা তো আমিও নাখাওঁ আৰু ভাবিছোঁ তো এয়া কমলা কিনি আনিছিলোঁ তো হেৰি তাতে মানে দাদাজনৰ মানে কি কয় ৰেষ্টুৰেণ্টখন আৰু সুধি খাব বুলি ভাবিছোঁ আৰু জলকীয়া আৰু নিমখ দিয়ে নে নিদিয়ে সুধি চাওঁগৈ তোমাৰ ড্ৰেছটো বৰ ধুনীয়া লাগিছে দেই দিয়া এইটো পুৰণাই হ'ল 2 দিন হ'ল পিন্ধা এইটো ড্ৰেছটো এতিয়া কৈ লাভ নাই আৰু এতিয়া দেখিছে কমলা খাব এতিয়া ন যোৱাকালি ইমানে নাছিলোঁ সেই নাচাৰ ভাগৰটো কমলাত দিলে পিটিকা বঢ়িয়াকৈ খাব লাগিব টেষ্টটো হৈছে নাই খোৱা মজা জ্বলা আলিয়া খাই ৰে নিমখ অকণমান দিওঁ পুৰা জ্বলা দিছে যেন লাগিছে দেই টেঙা খালোঁ আমি তাৰপিছতে বাকীবোৰে ভাত খালে আৰু তো মানে এতিয়া লগ নাপাওঁ আৰু আমাৰ কাৰণ বেলেগ কোৱাৰ্টাৰ বেলেগ কলনি তো এতিয়া বাই দি দিছোঁ আৰু বেলেগ এদিন লগ পাম আৰু সোনকালে লগ পাম আৰু বেলেগ এটা ব্লগ বনাম আৰু বেলেগ এটা ট্ৰিপত আৰু চাদাম মনা নামো আৰু বাই ট্ৰিপ ভাল লাগিলে বাৰু তো আৰু এজন ফ্ৰেণ্ড নামিলে আৰু আমাৰ নিজৰ কলনিৰ ভিতৰত সোমাইছোঁ এতিয়া ৰুম পালোহি আৰু আহি পালোঁ আমি গৈ খুবেই ভাল লাগিলে ট্ৰিপটো গ'লে কি ক'ম আৰু ভালেই লাগিলে বাৰু যদি আপোনালোকে যাব বিচাৰে যাব পাৰে সকলোখিনি কেনেকুৱা কি সুবিধা কেনেকৈ ধৰণৰ সকলোখিনি আপোনালোকক বুজাই দিছোঁ বাৰু দিনৰ যদি প্ৰগ্ৰেমটো কৰে তেতিয়া ৰাতিপুৱা 11:30 পৰা 3:30লৈকে
আৰু যদি নাইট ষ্টে কৰে তেতিয়াহ'লে 4টাৰ পৰা আৰু ইভিনিং 4টাৰ পৰা নেক্সট মৰ্ণিং 10:30লৈকে আৰু তো এইকণে আৰু ডে ষ্টে কৰিলে 1500কৈ পাৰ পাৰ্চন আৰু নাইট ষ্টে কৰিলে 3000কৈ লয় পাৰ পাৰ্চন আৰু তো এয়াই আছিলে আৰু আমাৰতো গৈ বাৰু খুবেই ভাল লাগিলে মানে হেঁপাহ পলোৱাই এনজয় কৰিলোঁ তো আপোনালোকেও যাব কেতিয়াবা যদি যাবলৈ মন কৰে যদি এনেকুৱা অলপ ধৰক বিচৰ ওচৰত মন যায় যাবলৈ তেনেহ'লে আমাৰ ওচৰতে এইকণৰ জেগাতে যাব পাৰে আৰু কাৰণ ইমান যদি দূৰলৈ যাব নোৱাৰে যেনেকৈ আমি যাব পৰা নাই কাৰণে এই ওচৰতে এনজয় কৰিছোঁ আৰু নদীৰ পাৰত বালি চালি একদম ধুনীয়া আৰু পানী দুনি ভাল লাগিলে বাৰু গৈ আৰু ৰাতিপুৱাৰ পৰিৱেশটো আৰু বহুত ধুনীয়া আৰু তো ঠিক আছে বন্ধুসকল বাই বাই আজিলৈ মই সামৰিছোঁ ইমানতে যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেলটো প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব তো ঠিক আছে বন্ধুসকল বাই বাই